হেল্ল' বন্ধুসকল, মোৰ আজি পাহাৰত থকা যিখন নেকি বাগান 15 বিঘা মাটিত, এই বাগানখনৰ পৰিৱেশটো আপোনালোকক হৈছে দেখাব ওলাইছোঁ। এইবাৰ হৈছে বতাহত এডাল হৈছে লবৰ গছ ভাঙিলে, মোৰ বিশেষ একো ক্ষতি কৰা নাই যদিও হালিছে। মোৰ বাগানৰ হেৰি হয় আপোনাৰ ইউ ছিষ্টেম হয়, দুইফালে তিলা আৰু মাজতে এটা হৈছে নিজৰা আছে। গতিকে এনেকুৱাই আৰু বাগানখন। মই এটা পশ্চিম ছাইডটো আপোনালোকক দেখুৱাই আছোঁ, পশ্চিম ছাইডটো এনেকুৱাকৈ। আজি আমি বাতি লগাম, সেইদিনাখন হৈছে বাতি লগাব আহিছিলোঁ, বৰষুণ দিলে, বৰষুণ দিয়াৰ ফলত আধাতে এৰি যাব লগা হ'ল। আজি আকৌ ৰ'দ দিছে, ৰ'দ দিয়াৰ কাৰণে আকৌ বাতি লগাবৰ কাৰণে আহিছোঁ। তেনেকুৱাকৈ মই আপোনালোকক হৈছে ঘূৰাই দিছোঁ আৰু বাগানখনে। মুঠতে হৈছে এইটো এটা হৈছে ছেকেণ্ড তিলাটো, সেনেকুৱা কৰি সেইফালে আছে পোনে পোনে, এইটো হৈছে নিজৰা, পোনে পোনে এইটো হৈছে এটা তিলা, আৰু এটা হৈছে এইটো তিলা হয়, সেনেকাৰণে এইটো হৈছে পূব ছাইডৰ তিলাটো। আৰু হৈছে এইটো আমাৰ হৈছে নিজৰা হয়, নিজৰাটো হৈছে খৰালিটো আপোনাৰ হৈছে হেৰি হৈ থাকে, নিজৰা বৈয়ে থাকে এনেকুৱাকৈ। এই শিলৰ কাষতে আছে, এই শিলটোৰ কাষতে আছে নিজৰা, হৈছে যিটো নেকি উৎপত্তি স্থানটো তাতে হয়। বাগান এখনত নিজৰা এটা থাকিলে ভাল হয়, কিবা হাত ধুবৰ কাৰণে, কিবা ধুবৰ কাৰণে, কিন্তু সুন্দৰ পৰিৱেশ আৰু। অলপ ভাবি হৈছে এইখিনি থাকেই আৰু বাগানত, টেপিং কৰোঁতে ইফাল সিফাল কৰোঁতে সেইবিলাক নোহোৱাই হ'ব এতিয়া লাহেকৈ বাৰিষা যোৱাৰ পিছত আৰু তেনেকুৱা। এইটোৱে, এইখনেই মোৰ বাগান। ধন্যবাদ।